live, sir. Okay. Hello. আজি কিন্তু seriously technical issues. সেইকাৰণে অকণমান দেৰি লাগিছে. Am I visible? Okay. Fine. Okay, মই প্ৰথমতে অকণমান কমেণ্ট চাই লওঁ. হেল্ল'. ভাল লাগিছে এই দিনৰ ভৰ দুপৰীয়াখনতো তোমালোক যে আছা এইটো বহুত ভাল লগা কথা. মোৰ ভাল. আহি গ'লো জলদি আহিলোঁ. হাই. জলদি ষ্টাৰ্ট কৰি আছোঁ লক্ষীমণি. মই একো চং নাচাওঁ, এই টাইম নাপাওঁ. এইটো কেনেকুৱা বস্তু? চং চাই নেকি মানুহে? আজিকালি জেনেৰেশ্যনটো কেনেকুৱা হৈ গ'ল? আমাৰ দিনত আমি গান শুনিছিলোঁ, আজিকালি গান চাই. ভেৰি লাভলি. কাৰ ঘৰ নলবাৰীত? মোৰ নহয় কৌশিক. টাইম পাৰ হৈ গ'ল দেখোন. অকণমান টাইম লাগিল, বাট নাও আই এম বেক. Can we fix the focus on the board, please, if it is possible? Okay, fine, no issues. Okay, so এক মিনিটমান ৰৈ লওঁ, কথা পাতোঁ তোমালোকৰ লগত, তেতিয়ালৈ যাতে আৰু কানেক্ট হৈ ল'ব পাৰে. Yes, I need. Okay. কোৱা, দুপৰীয়া ভাত খালা নাই তোমালোকে? দুপৰীয়া ভাত খালা নাই? আজিতো দেওবাৰে স্পেচিয়েল খানা থাকে. মই একো খোৱা নাই বাৰু, তোমালোকে খালা নাই সেইটো কোৱা. বনাই আছে ছাৰ. কি ৰান্ধিছে? কোনে গাহৰি খাইছা, কোনে খাচী খাইছা, কোনে হাঁহ খাইছা, কোনে কুকুৰা খাইছা, কোনে ব্ৰইলাৰ খাইছা, কোনে একো খোৱা নাই, কোনে অকল ৰাতিপুৱাৰ পৰা মাৰ আৰু গালি খাই আছা? কৈ যোৱা এফালৰ পৰা. বৰ দেৰিলৈকে ভাত নোখোৱাকৈ থাকাহে তোমালোক. অসমীয়া মানুহৰ ভাতেই চিনাকি হ'ব লাগে আচলতে, হয়নে নহয়? গৰম কেনেকুৱা পৰিছে? খোৱা বোৱা বাৰু চলতা रहेगा. গৰম কেনেকুৱা পৰিছে কোৱাচোন? লাভ ইউ টু প্ৰবীণ. ছাৰ মই গালিয়ে খাই আছোঁ. মই জানিছোঁ কোনোবাই নহয় কোনোবাইতো গালি খাবই. চ' ইয়াত গালি খোৱা বহুত মানুহ ওলাইছে. ৰাইট. বিৰাট গৰম. য়েছ, বহুত গৰম. ইয়াতো বহুত গৰম. ইনফেক্ট মানে ষ্টুডিঅ'ৰ ভিতৰলৈ সোমাই আহিলে যেতিয়া বাহিৰৰ পৃথিৱীখনৰ পৰা ভিতৰৰ পৃথিৱীখনলৈ সোমাই অহা যায়, বহুত বেছি গৰম. ছাৰ লাইভ 8 PM পাৰিলে আহিবচোন. অ'কে কৃষ্ণা, কেন ইউ টেল মি তুমি কি ক্লাছৰ ষ্টুডেণ্ট? কেন ইউ টেল মি প্লিজ, তুমি কি ক্লাছৰ ষ্টুডেণ্ট? ছাৰ আপোনাৰ ফেভৰিট ছং? মই ইংৰাজী খুব কম শুনো. ইংৰাজীৰ এটা ফেভৰিট ছং হৈছে, মই ভাল পাওঁ পল ৰবচন, বহুত পুৰণি দিনৰ ছিংগাৰ. তেওঁৰ এটা গান আছে অল্ড মেন ৰিভাৰ. এইটোৰ গানৰ পৰা তোমালোকৰ হয়তো কোনোবাই জানিবও পাৰা, আমাৰ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটা গান আছে ন, বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে. সেই গানটো সেই সুৰটোৰ পৰা সহায় লৈ পেলাই, অনুকৰণ কৰি পেলাই এই গানটো কৰা হৈছিল. সেইটো এটা মোৰ ভাল লগা গান. হিন্দী গান কোনে শুনিছা নাই মই নাজানো, বাট এটা বিৰাট ধুনীয়া গান আছে, ইন আঁখো কি মস্তিকে মস্তানে হাজাৰো হে. সেইটো এটা মোৰ ভাল লগা গান. তাৰপাছত অসমীয়া মই ৰিচেণ্টলি শুনি আছোঁ তোমাৰ মুখ ফুলোৱা গীত, কৃতিকা শৰ্মাৰ. কোনে শুনিছা মুখ ফুলোৱা গীত? আমাৰ ইয়াত আজি ইমান গৰম নহয়, অন্তৰীক্ষা মোক তালৈকে মাতা, তোমালোকৰ ঘৰলৈকে মাতাচোন মোক. তাতে ভাত এসাঁজো খাম, ঠাণ্ডাত অকণমান থাকিও আহিম. এপত এভেইলেবল হ'ব, এডিটিঙৰ কাম চলি আছে, এপত এভেইলেবল হ'ব, ঠিক আছে? লক্ষীমণি মইতো গান গাওঁ ছাৰ. হা আফটাৰ, মই গানটোৰ নামেই প্ৰথম শুনিছোঁ, গানটো শুনাটো দূৰৰে কথা.
Okay. Nothing. What about shape of you? Nothing. Okay. So, বহুতখিনি কানেক্ট হৈ গৈছে তেতিয়াহ'লে আমি আজিৰ যিটো চেপ্টাৰ সেই চেপ্টাৰটো আৰম্ভ কৰোঁ চেপ্টাৰটোৰ ছেকেণ্ডটো পাৰ্ট আচলতে ফাৰ্ষ্ট পাৰ্টটো অলৰেডি আমাৰ ইউটিউবত আপলোড আছে গতিকে তোমালোকে তালৈ গৈ চাব পাৰা ঠিক আছে আৰু যিসকলে কৈছে যে চেপ্টাৰটো আপলোড নাই য়েছ চেপ্টাৰটোৰ এডিটিঙৰ কাম চলি আছে এইটো আপলোড হৈ যাব এপত খুব সোনকালে ঠিক আছে অকণমান কাম বাকী আছে আৰু এইটো ক্লাছ 10ৰ ষ্টুডেণ্টৰ কাৰণে কম্পাৰ্টমেণ্টেলৰ লাইফ আজি সন্ধিয়া আকৌ হ'ব আজি মৈত্ৰী মেম তোমালোকৰ ফেভৰিট মৈত্ৰী মেম ছায়েন্সৰ কাৰণে অ'কে ফাইন চ' তেতিয়াহ'লে আজি আমি নকিয়া 1200 মডেল কোনোবাই মোবাইলৰ মডেলৰ কথা সুধিছা ন নকিয়া 1200 মডেল অ'কে চ' এতিয়ালৈকে আমি নেলছন মেণ্ডেলাৰ বিষয়ে যিমানখিনি কথা পালোঁ যদিহে ষ্টাৰ্টিঙৰ পৰা আমি চাওঁ তেন্তে আমি তাত গম পালোঁ যে এপাৰ্টেইডৰ কথা গম পালোঁ হোৱাট ৱাজ এপাৰ্টেইড ৱাজ বেচিকেলি এ ছিষ্টেম যিয়ে হোৱাইট আৰু ব্লেক পিপলৰ মাজত এখন ৱাল ক্ৰিয়েট কৰিছিল ঠিক আছে ছেগ্ৰেগেশ্যন আনিছিল কাষ্ট নহয় কালাৰৰ বেচিছত ঠিক আছে শ্বেতাংগ আৰু কৃষ্ণাংগসকলৰ মাজত এটা ডিফাৰেঞ্চ ক্ৰিয়েট হৈছিল শ্বেতাংগসকলে কৃষ্ণাংগসকলক ডমিনেট কৰিছিল অ'কে আৰু কৃষ্ণাংগসকলক তেওঁলোকৰ অধিকাৰৰ পৰা বঞ্চিত কৰি ৰখা হৈছিল যুগ ধৰি বাট দেন দেয়াৰ কেম চাম পিপল তাত কিছুমান মানুহৰ আৱিৰ্ভাৱ ঘটিল ইনক্লুডিং নেলছন মেণ্ডেলা তাৰ উপৰিও আৰু কিছুমান মানুহৰ নাম আছিল নামবোৰ মোৰতো বহুত জটিল নাম মোৰে মনত নাই এইবোৰ নাম অলিভাৰ টাম্বো ৱাল্টাৰ চিচোলো চিফ লুথুলি ইউচুফ ডাডো ব্ৰাম ফিছাৰ ৰবাৰ্ট চবুকুৱে এই সকলোখিনি মানুহে এই কৃষ্ণাংগ মানুহখিনিৰ অধিকাৰৰ কাৰণে ঠিক কৃষ্ণাংগ মানুহৰ অধিকাৰৰ কাৰণে নহয় সমতাৰ অধিকাৰৰ কাৰণে ইকুৱেলিটিৰ কাৰণে তেওঁলোকে যুঁজিবলৈ আৰম্ভ কৰিছিল এণ্ড আফটাৰ ফাইটিং ছ' হাৰ্ড বহুত কষ্ট কৰাৰ পিছত বহু ছেক্ৰিফাইচৰ অন্তত সাউথ আফ্ৰিকাত এখন সমতাপূৰ্ণ এপাৰ্টেইডৰ অৱসান ঘটি এখন সমতাপূৰ্ণ সমাজৰ আৰম্ভণি ঘটিছিল বা সূচনা হৈছিল আৰু সেই মুহূৰ্তটোক বৰ্ণনা কৰি পেলাই সেই এপাৰ্টেইডৰ অৱসান ঘটাৰ লগে লগে যেনেকুৱাকৈ এখন চৰকাৰৰ আৰম্ভণি ঘটিল সেই চৰকাৰখনৰ যিখন চৰকাৰ প্ৰথমবাৰ কাৰণে কৃষ্ণাংগ অধ্যুষিত কৃষ্ণাংগৰ বহুত বেছি প্ৰাদুৰ্ভাৱ থকা এখন চৰকাৰ গঠন হ'ল আৰু এইটো গোটেই বিশ্বৰ কাৰণে এটা মেছেজ আছিল যে ডিছক্ৰিমিনেশ্যন ইজ ন' মোৰ এলাউড ইন দিছ ৱৰ্ল্ড ডিছক্ৰিমিনেশ্যনক বা বৈষম্যক এই পৃথিৱীত আৰু কোনো কাৰণতেই থিতাপি ল'বলৈ দিয়া নহ'ব এইটো গোটেই পৃথিৱীলৈ এটা মেছেজ আছিল আৰু যেতিয়া নেলছন মেণ্ডেলা যিয়ে 27 বছৰ জেলত কটোৱাৰ পাছত সাউথ আফ্ৰিকাৰ প্ৰথমগৰাকী কৃষ্ণাংগৰ ৰাষ্ট্ৰপতি হিচাপে তেওঁ দায়িত্বভাৰ গ্ৰহণ কৰিবলৈ যিটো অনুষ্ঠান তেওঁলোকে আয়োজন কৰিছিল সেই আয়োজনটোত বিশ্বৰ সকলো দেশৰ শীৰ্ষ নেতাসকল তাত সমবেত হৈছিল তেওঁলোকে সেই সাউথ আফ্ৰিকাৰ যি গৌৰৱোজ্জ্বল ক্ষণ সেই গৌৰৱোজ্জ্বল ক্ষণটোত বা গোটেই পৃথিৱীৰ কাৰণে যিয়ে এক আশাৰ বতৰা কঢ়িয়াই লৈ আনিছিল সেই ক্ষণটোৰ সাক্ষী হ'ব বিচাৰিছিল আৰু সেই গোটেই ডেছক্ৰিপশ্যনখিনি আমি ইয়াত পাইছোঁ এতিয়া তাৰ লগতে নেলছন মেণ্ডেলাই আৰু কেইটামান কথা তাত উল্লেখ কৰিছে এই গোটেই পিচটোত যে কেনেকৈ তেওঁলোকে ছেক্ৰিফাইচ কৰিছিল কেনেকৈ কেৱল নেলছন মেণ্ডেলা নহয় বহুখিনি মানুহৰ ছেক্ৰিফাইচ বা ত্যাগে কেনেকৈ তেওঁলোকক এখন সমতাপূৰ্ণ সমাজ গঠন কৰাত সহায় কৰিছিল সেই বিষয়ে আমি ইতিমধ্যে আগৰ ছেশ্যনটোত পঢ়ি আহিছোঁ আজি আমি য'ৰ পৰা ষ্টাৰ্ট কৰিম তাৰ পাছৰখিনি বস্তু অকণমান বুজিবলগীয়া বস্তু আৰু এই চেপ্টাৰটো এইকাৰণে বহুত বেছি ইম্পৰ্টেণ্ট কাৰণ তোমালোকৰ আই বিলিভ তোমালোকৰ ক্লাছ 10ৰ যিমানবোৰ চেপ্টাৰ তোমালোকৰ চিলেবাছত আছে তাৰ আটাইতকৈ টান চেপ্টাৰ এইটো গতিকে আমি এইটো খুব ভালকৈ তোমালোকৰ কাৰণে আমি লৈ আনিবলৈ যত্ন কৰিছোঁ এট দ্য ছেইম টাইম ইয়াৰ MCQs আৰু ইয়াৰ কুৱেশ্যনছ এই সকলোবোৰ আমি তোমালোকক প্ৰভাইড কৰিম আহি থকা সময়খিনিত গতিকে টু গেট অল দিছ থিংছ তোমালোকে কি কৰা আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা এণ্ড এট দ্য ছেইম টাইম এতিয়া তোমালোকে নিশ্চয় দেখিছা যে মই এই নেলছন মেণ্ডেলা চেপ্টাৰটো যিটো ফাৰ্ষ্ট পাৰ্ট সেই ফাৰ্ষ্ট পাৰ্টটো কৰিছিলোঁ আজিৰ পৰা এসপ্তাহৰ আগত আৰু ছেকেণ্ড পাৰ্টটো কৰিবলৈ মই এসপ্তাহ ৰ'ব লগা হৈছে এনেকুৱা নহয় যে তাৰ মাজত চাৰ্পিয়ে বেলেগ লাইফ কৰা নাই তাৰ মাজত চাৰ্পিয়ে বেলেগ লাইফ কৰিছে কিন্তু বেলেগ ক্লাছৰ বেলেগ ছাবজেক্টৰ লাইফ কৰিব লগা হয় আৰু কেৱল একেৰাহে আমি ক্লাছ 10ৰ ইংৰাজীৰে লাইফ কৰি থাকিব নোৱাৰোঁ বা ক্লাছ 10ৰ ছায়েন্সৰে লাইফ কৰি থাকিব নোৱাৰোঁ কিন্তু তোমালোকৰ এটা ওৱান ষ্টপ ডেষ্টিনেশ্যন আছে য'ত গৈ তোমালোকে এই সকলোখিনি কোৰ্চ একেলগতে চাব পাৰা পঢ়িব পাৰা বুজিব পাৰা আমাৰ লগত চিধাই ইণ্টাৰেক্ট কৰিব পাৰা য়েছ প্লে ষ্ট'ৰলৈ গৈ পেলাই চাৰ্পি এপটো যদি ডাউনলোড কৰি লোৱা আৰু তাত এভেইলেবল থকা কোৰ্চসমূহৰ যদি এক্সেছ লোৱা তোমালোকে তেতিয়াহ'লে অফক'ৰ্ছ একো সমস্যা নোহোৱাকৈ তোমালোকে তোমালোকৰ পাঠ্যক্ৰম আগবঢ়াই নিব পাৰিবা বাট হোৱাট এভাৰ আমি আজি যিটো চেপ্টাৰ লৈ আহিছোঁ সেই চেপ্টাৰটো পঢ়িবলৈ আৰম্ভ কৰোঁ ইন লাইফ এভৰি মেন হেজ টুইন অব্লিগেশ্যনছ যেতিয়া এইডোখৰ ষ্টাৰ্ট হৈছে যিটো লাইনেৰে ষ্টাৰ্ট হৈছে সেই লাইনটো তোমালোকৰ এক্সামত সদায় আহি থকা বস্তু
সদায় আহি থকা বস্তু যদিহে কোনোবা কম্পাৰ্টমেণ্টৰ ষ্টুডেণ্টেও চাই আছে তেন্তে তেওঁলোকক মই কৈ দিওঁ যে তোমালোকৰ যেতিয়া মই কমন কুৱেশ্যনছৰ বিষয়ে কথা পাতিছিলোঁ মই এই কুৱেশ্যনটো কৈছিলোঁ আৰু এইটো আহিবলগীয়া কুৱেশ্যন এইটো কেৱল এতিয়া আহিবলগীয়া কুৱেশ্যন বুলিয়ে নহয় যিসকল ফ্ৰেছ ক্লাছ 10ৰ ষ্টুডেণ্ট সেই ফ্ৰেছ ক্লাছ 10ৰ ষ্টুডেণ্টসকলৰ কাৰণেও এইটো বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব ইন লাইফ এভৰি মেন হেজ টুইন অব্লিগেশ্যনছ obligations to his family, to his parents, to his wife and children, and he has an obligation to his people, his community, his country. So, according to Nelson Mandela মতে এজন মানুহৰ আৰু তেওঁ কি কৈছিল নেলছন মেণ্ডেলাই কি কৈছিল যে যদিও বা খনিজ সম্পদেৰে বা সোণ হীৰা মণি মুকুতাৰে আমাৰ দেশখন বহুত বেছি চহকী সাউথ আফ্ৰিকাৰ হীৰাৰ খনি আছে বুলি মই তোমালোকক কৈছিলোঁ বহুত বেছি চহকী বাট সাউথ আফ্ৰিকাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বা আটাইতকৈ মূল্যৱান সম্পদ বুলি নেলছন মেণ্ডেলাই অনুভৱ কৰিছিল তাৰ মানুহখিনিক তাৰ নাগৰিকসকলক ঠিক আছে এতিয়া সেই সাউথ আফ্ৰিকাৰ প্ৰতিজন নাগৰিকৰ নেলছন মেণ্ডেলাৰ মতে দুটা অব্লিগেশ্যনছ থকা উচিত দুটা দায়বদ্ধতা থকা উচিত সেই দায়বদ্ধতা দুটা কি এটা হৈছে বিৰাট পাৰ্চনেল অব্লিগেশ্যন হেতুক আমি পাৰ্চনেল অব্লিগেশ্যন বুলি ক'ব পাৰোঁ হেতু হৈছে এইটো অব্লিগেশ্যনছ টু হিজ ফেমিলি টু হিজ পেৰেণ্টছ টু হিজ ৱাইফ এণ্ড চিলড্ৰেন এইটো এটা ফাৰ্ষ্ট অব্লিগেশ্যন সেকেন্ড অব্লিগেশ্যনটো এইটো হৈছে প্ৰাইভেট নিজৰ জীৱনটোক লৈ পেলাই নিজৰ পৰিয়ালটোক ভালকৈ ৰখাৰ নিজৰ মাতৃ পিতৃক ভালকৈ ৰখাৰ নিজৰ সন্তানক ভালকৈ ৰখাৰ নিজৰ পত্নীক ভালকৈ ৰখাৰ এটা দায়বদ্ধতা ঠিক আছে দ্বিতীয়টো দায়বদ্ধতা নিজৰ ঘৰখনৰ পৰা বাহিৰলৈ গৈ সমাজখনৰ প্ৰতি থকা যিটো দায়বদ্ধতা সেই দায়বদ্ধতাটো কাৰ প্ৰতি আছে that obligation is towards his people মানে কি সেই তেওঁ ওচৰ পাজৰে থকা মানুহখিনি বা তেওঁৰ দেশৰ মানুহখিনিৰ প্ৰতি থকা যিটো দায়বদ্ধতা হিজ কমিউনিটি তেওঁৰ যিটো সম্প্ৰদায় সেই কমিউনিটিটোৰ প্ৰতি হিজ কাণ্ট্ৰি তেওঁৰ দেশখনৰ প্ৰতি অৰ্থাৎ দেশৰ সকলো নাগৰিকৰ প্ৰতি দেশৰ সকলো সমস্যাৰ প্ৰতি বা দেশৰ সকলো বিষয়ৰ প্ৰতি তেওঁৰ যি দায়বদ্ধতা সেই দায়বদ্ধতাটো নেলছন মেণ্ডেলাই সাউথ আফ্ৰিকাৰ এজন নাগৰিকৰ জীৱনৰ আটাইতকৈ উল্লেখনীয় দুটা দায়বদ্ধতাৰ ভিতৰত এটা বুলি উল্লেখ কৰিছে ইন এ চিভিল এইটো মনত ৰাখিবা এইটো আহিব পাৰে এইটো এই তোমালোকক আহিব পাৰে নহয় আহিবই যে ডেছক্ৰাইব দ্য টুইন অব্লিগেশ্যনছ মেনশ্যন বাই নেলছন মেণ্ডেলা উল্লেখ কৰা দুটা অব্লিগেশ্যন উল্লেখ কৰা এটা কি হ'ব বিৰাট পাৰ্চনেল থিংছ to his family, to his parents, to his wife and children, আৰু second to কি to his people, to his community, to his country. হলনে বুজি পাইছা কমেন্ট কৰাতকৈ পঢ়াত গুৰুত্ব দিয়া দেই কথাখিনি বুজাত গুৰুত্ব দিয়া ঠিক আছে In a civil and human society, its man is able to fulfill these obligations according to his own inclinations and abilities. But in a country like South Africa, it was almost impossible for a man of my birth and color to fulfill both of these obligations. So, Nelson Mandela কৈছে যে এই দুটা obligation fulfill কৰাটো ইমান বেছি ডাঙৰ ইছ্যু নহয় যিকোনো মানুহে অকণমান কমিটমেণ্টৰ জৰিয়তে এই দুটা ফুলফিল কৰিব পাৰে নিজৰ এবিলিটিৰ সহায় লৈ পেলাই কিন্তু সাউথ আফ্ৰিকা কি হৈছিল সাউথ আফ্ৰিকাত এপাৰ্থাইডে যেনেকুৱা এক বিভীষিকাৰ সৃষ্টি কৰি ৰাখিছিল সেই এপাৰ্থাইডৰ যি বিভীষিকাময় পৰিস্থিতি সেই এপাৰ্থাইডত যেতিয়া কৃষ্ণাংগসকলক নিজৰ অধিকাৰৰ পৰা বঞ্চিত কৰি ৰখা হৈছিল সেই কৃষ্ণাংগসকলৰ কাৰণে নেলছন মেণ্ডেলাই কৈছে মেন অফ মাই বাৰ্থ এণ্ড কালাৰ বুলি কোনখিনি মানুহক বুজাইছে যিখিনি ব্লেক পিপল আছিল যিখিনি কৃষ্ণাংগ অৰ্থাৎ আমি যে ধেমালিকে কওঁ কাৰোবাক জোকাবলৈ তোক নিগ্ৰুৰ নিচিনা লাগিছে নেগ্ৰিটো গোষ্ঠীৰ যিখিনি মানুহ সেই মানুহখিনিৰ কথা কোৱা হৈছে অ'কে চ' সেই বাৰ্থ এণ্ড কালাৰ অৰ্থাৎ কৃষ্ণাংগ যিসকল মানুহ সেই মানুহসকলৰ কাৰণে এই দুটা অব্লিগেশ্যন যি দুটা অব্লিগেশ্যন আমি ইতিমধ্যে উল্লেখ কৰি আহিলোঁ সেই দুটা অব্লিগেশ্যন বা সেইটো দায়বদ্ধতা ফুলফিল কৰাটো বহুত বেছি এক সমস্যাজনক কাৰবাৰ আছিল In South Africa, a man of color who attempted to live as a human being was punished and isolated. So, আমাৰ ব্ৰিটিছৰ দিনৰ শাসন ব্যৱস্থালৈ মনত পেলোৱা ব্ৰিটিছৰ দিনৰ শাসন ব্যৱস্থাত কি আছিল যে যদিহে কোনোবা ভাৰতীয়ই এটা ভাল জীৱন যাপন কটাবলৈ চেষ্টা কৰিছে তেন্তে ব্ৰিটিছসকলে তাত যেনেকৈয়ে নহওক হকা বাধা দিবলৈ চেষ্টা কৰিছিল কোনোবাই যে ভালকৈ ব্যৱসায় কৰিবলৈ চেষ্টা কৰিছে তাত হকা বাধা দিছিল কোনোবাই যে উকিল হ'বলৈ চেষ্টা কৰিছে তাত হকা বাধা দিছিল কোনোবাই যে ভালকৈ পঢ়িব বিচাৰিছে তেন্তে তাতো হকা বাধাৰ সৃষ্টি কৰিছিল সিমিলাৰলি মই সাউথ আফ্ৰিকা আৰু ব্ৰিটিছৰ কনটেক্সটো বহুত বেছিকৈ আনি আছোঁ দেই কাৰণ আল্টিমেটলি সাউথ আফ্ৰিকা এটা ব্ৰিটিছ কলনি আছিল In South Africa, a man who tried to fulfill his duty to his people, In South Africa, a man of color who attempted to live as a human being. যিয়ে South Africa মানুহ হিচাপে জীয়াই থাকিবলৈ যত্ন কৰিছিল যিয়ে নিজক এটা সুযোগ দিবলৈ বিচাৰিছিল যে মই মোৰ প্ৰতি থকা দায়বদ্ধতা মোৰ পৰিয়ালৰ প্ৰতি মোৰ দেশখনৰ প্ৰতি থকা যি দায়বদ্ধতা তাক ফুলফিল কৰোঁ সেই ফুলফিল কৰিবলৈ বিচৰা সকলক পানিশ কৰা হৈছিল তেওঁলোকক আইসোলেট কৰি দিয়া হৈছিল তেওঁলোকক শাস্তি দিয়া হৈছিল অৰ্থাৎ শ্বেতাংগসকলে বিচৰা নাছিল যে কোনো কৃষ্ণাংগ মানুহে
কোনো কৃষ্ণাংগ মানুহে নিজৰ অধিকাৰৰ প্ৰতি সচেতন হওক, নিজৰ সমাজ চেতনাৰ প্ৰতি সচেতন হওক, নিজৰ দায়বদ্ধতাৰ প্ৰতি সচেতন হওক, আৰু সেইকাৰণে তেওঁলোকে কি কৰিছিল, সেই মানুহখিনিক পানিছ কৰিছিল, আইচলেট কৰিছিল, আঁতৰাই ৰাখিছিল। In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart. So, যিখিনি মানুহে এই সকলো সমস্যাৰ মাজতো নিজৰ মানুহখিনিৰ প্ৰতি, নিজৰ দেশৰ প্ৰতি যিটো দায়বদ্ধতা বা নিজৰ যিটো কৰ্তব্য, সেই কৰ্তব্যটো ফুলফিল কৰিবলৈ চেষ্টা কৰিছিল, তেওঁলোকক পৰিয়ালৰ পৰা কাঢ়ি লৈ যোৱা হৈছিল, তেওঁলোকক আঁতৰাই লৈ যোৱা হৈছিল, তেওঁলোকক ক'ৰবাত নিৰ্বাসন দিয়া হৈছিল, কলীয়া পানীলৈ মেল দিয়া হৈছিল, বা তেওঁলোকক কলীয়া পানী বুজি পোৱা ন, কলীয়া পানী হৈছে তোমালোকৰ কালা পানী বা কলীয়া পানী, যেতিয়া মানুহক এখন দূৰ দুৰ্গম ঠাইত নি পেলাই এৰি দিয়া হয়, তেনেকুৱা কৰা হৈছিল, নাইবা অজ্ঞাত জেলত তেওঁলোকক ৰাখি দিয়া হৈছিল, অজ্ঞাত কাৰাগাৰত তেওঁলোকক বন্দী কৰি ৰখা হৈছিল। A twilight existence of secrecy and rebellion. I did not in the beginning choose to place my people above my family, but in attempting to serve my people, I found that I was prevented from fulfilling my obligations as a son, a brother, a father, and a husband. এতিয়া এইখিনিত নেলছন মেণ্ডেলাই যিটো বাক্য ক'ব, সেই বাক্যটো তোমালোকৰ পৰীক্ষাৰ কণ্টেক্সটৰ পৰা বহুত বেছি ইম্পৰ্টেণ্ট। ইয়াত কৈছে কি, I did not in the beginning choose to place my people above my family. প্ৰথমতে নেলছন মেণ্ডেলা কেৱল নিজৰ পৰিয়ালৰ বিষয়ে ভবা এজন মানুহ আছিল, যে মই চাকৰি এটা কৰোঁ, মই মোৰ পৰিয়ালক ভালকৈ ৰাখোঁ, মই মোৰ পৰিয়ালক ভালকৈ খুৱাওঁ, মই মোৰ পৰিয়ালক সকলো সুবিধা দিওঁ, আৰু সেইকাৰণে তেওঁ প্ৰথমতে নিজৰ দেশখনৰ প্ৰতি থকা যি দায়বদ্ধতা তাৰ প্ৰতি উদাসীন আছিল, নিজৰ দেশখনৰ প্ৰতি থকা কৰ্তব্য বা দায়িত্ব তাৰ প্ৰতি উদাসীন আছিল। বাট when I attempted to serve my people, যেতিয়া মই দেশৰ কাৰণে ওলাই আহিবলৈ যত্ন কৰিলোঁ, অৰ্থাৎ তুমি যদিহে আমাৰ মহাত্মা গান্ধীলৈকে চোৱা, মহাত্মা গান্ধীয়ে প্ৰথমতে দেশ সেৱা কৰিম বুলি ওলাই অহা নাছিলে, তেখেতে উকিল কৰিলে, নিজৰ কেৰিয়াৰ বনাবৰ কাৰণে চাউথ আফ্ৰিকালৈ গ'ল, তাতকৈ যেতিয়া তেওঁ দেখিলে যে নহয়, মই কেৱল নিজৰ পৰিয়ালটোৰ কাৰণে ভাবিলেই নহ'ব, মই এইখিনি মানুহৰ কাৰণে, মই এইখিনি মানুহৰ অধিকাৰৰ কাৰণে যুঁজিব লাগিব। নেলছন মেণ্ডেলাই সেই একেটা ফিলে কৰিছিল, যে মই মোৰ দুনিয়াখন বাদ দি, মোৰ দুনিয়াখন মানে কি, তেওঁৰ পৰিয়ালটো, তেওঁৰ ঘৰ, তেওঁৰ ককাই ভাই, এইখিনিক বাদ দি পেলাই তেওঁ গোটেই মানুহখিনিৰ প্ৰতি, তেওঁৰ সমাজখনৰ প্ৰতি তেওঁ ভাবিব লাগিব। আৰু সেইখিনি যেতিয়া তেওঁ ভাবিবলৈ আৰম্ভ কৰিলে, তেতিয়া তেওঁ বিচাৰি পালে যে হি ৱাজ প্ৰিভেণ্টেড ফ্ৰম ফুলফিলিং হিজ অব্লিগেশ্যনছ এজ এ ছান, এ ব্ৰাদাৰ, এ ফাদাৰ এণ্ড এ হাজবেণ্ড। তেওঁ যেতিয়া সমাজৰ কামত ইনভলভ হৈ গ'ল, তেতিয়া তেওঁৰ পৰিয়ালটোৰ প্ৰতি থকা যিটো অব্লিগেশ্যন আছিল, এজন পুতেক হিচাপে নিজৰ মাক দেউতাকৰ প্ৰতি, এজন ভায়েক হিচাপে নিজৰ ককাইক ভাইৰ প্ৰতি, এজন দেউতাক হিচাপে নিজৰ সন্তানৰ প্ৰতি, এণ্ড এজ এ হাজবেণ্ড টু হিজ ৱাইফ, নিজৰ ঘৈণীয়েকৰ প্ৰতি থকা দায়বদ্ধতা, সেইখিনি ফুলফিল কৰিবলৈ তেওঁ অসমৰ্থ হ'ল। অৰ্থাৎ সমাজৰ কামত যেতিয়া তেওঁ ওলাই আহিলে, তেতিয়া তেওঁক নিজৰ পৰিয়ালটোৰ পৰা দূৰলৈ গুচি যাবলৈ বাধ্য কৰা হ'ল। ভাবি চোৱা, এজন মানুহক অলমষ্ট 30টা বছৰ জেলত ৰখা হৈছিল, আৰু সেই 30টা বছৰ তেওঁ পৰিয়ালৰ ওচৰত থাকিব পৰা নাছিল, পৰিয়ালৰ লগত সময় কটাব পৰা নাছিল, বা পৰিয়ালৰ কোনো দায়িত্ব উঠাব পৰা নাছিল। গতিকে এইটো বিৰাট ভাবিলে ভয় লগা কথা, হয়নে নহয়? টিনামণি শইকীয়া, চাৰ্পিত জইন হোৱা ষ্টুডেণ্টবোৰৰ এটিটিউড আছে। হা ভাই, এটিটিউড আছে, কাৰণ দে ডিজাৰ্ভ ইট। অৰ্থাৎ চাৰ্পিৰ লগত কানেক্টেড হৈ আছে ভাই, চাৰ্পিৰ ওপৰত কনফিডেঞ্চ আছে, চাৰ্পিৰ ওপৰত ফেইথ আছে, চাৰ্পিৰ ওপৰত বিশ্বাস আছে, সেইকাৰণে এটিটিউড আছে। গতিকে তুমি জইন হৈ লোৱা, তোমাৰো এটিটিউড আহি যাব, যিটো এটিটিউডৰ কথা তুমি কৈছা, এণ্ড ডেট ইজ নট এ বেড থিং। চাৰ্পি টেক্স এ লট অফ প্ৰাইড, চাৰ্পিয়ে গৌৰৱ কৰে যে চাৰ্পি ষ্টুডেণ্টৰ এটিটিউড আছে। আই ৱাজ নট বৰ্ন উইথ এ হাংগাৰ টু বি ফ্ৰী। এতিয়া আমি দেখিছোঁ যে নেলছন মেণ্ডেলাই স্বাধীনতাৰ কাৰণে যুঁজিছে, সমতাৰ কাৰণে যুঁজিছে, বাট নেলছন মেণ্ডেলাই এইটো স্বীকাৰ কৰিছে, হি এডমিটেড ডেট হি ৱাজ নট বৰ্ন উইথ এ হাংগাৰ টু বি ফ্ৰী। মুকলি হোৱাৰ বা স্বাধীনতা পোৱাৰ যিটো ভোক, সেই ভোকটো লৈ পেলাই তেওঁ জন্ম হোৱা নাছিল, তেওঁৰ সৰুৰে পৰা সেইটো নাছিল। আই ৱাজ বৰ্ন ফ্ৰী ইন এভৰিৱে ডেট আই কুড ন'। কাৰণ সন্তান এটা যেতিয়া জন্ম হয়, তুমি যেতিয়া জন্ম হৈছিলা তেতিয়া মনত পেলোৱা, মনত নপৰিব অফক'ৰ্ছ, কিন্তু যেতিয়া কেঁচুৱা এটা তুমি ধৰি লোৱা তোমাৰ পৰিয়ালৰ ওচৰত থকা বা তোমাৰ পৰিয়ালত জন্ম হোৱা এটা কেঁচুৱালৈ মনত পেলোৱা, কেঁচুৱাটো তুমি দেখিলা, কেঁচুৱাটো জন্ম হৈছে, তাৰপিছত তাৰ যি মন যায় তাকে কৰিব দিয়ে, তাৰ যি মন যায় তাকে খাব দিয়ে এটা চাৰ্টেইন বয়সলৈকে। লাহে লাহে তাক স্কুল নামৰ জেলখনলৈ পঠোৱা হ'ল। স্কুল জেল লাগে নে নালাগে? তাৰপিছত তাক টিউশ্যন নামৰ জেলখনলৈ পঠোৱা হ'ল, তাৰপিছত তাক ক্ৰিকেট কোচিং নামৰ জেলখনলৈ পঠোৱা হ'ল, তাক ছুইমিং ক্লাছলৈ পঠোৱা হ'ল, তাৰপিছত তাক কলেজলৈ পঠাই দিয়া হ'ল, তাৰপিছত তাক IIT কৰিবলৈ পঠাই দিয়া হ'ল, তাৰপিছত তাক বিয়া পাতি আৰু এখন জেলত পঠাই দিয়া হ'ল, তাৰপিছত তাৰ সন্তান জন্ম দিয়াৰ নামত আৰু এখন বেলেগ জেলত পঠোৱা হ'ল, তাৰপিছত বুঢ়া বয়সত তাক বাৰ্ধক্য নামৰ আৰু এটা জেললৈ পঠাই দিয়া হ'ল। ঠিক আছে, এজন মানুহ সেই কেৱল শিশু অৱস্থাটোতেই এটা মুকলিমূৰীয়া জীৱন কটায়। হি লিভছ এ ফ্ৰী লাইফ দেয়াৰ। অ'কে, চ' আই ৱাজ বৰ্ন ফ্ৰী। গতিকে নেলছন মেণ্ডেলাই কৈছে যে মই যেতিয়া জন্ম হৈছিলোঁ তেতিয়া মই ফ্ৰীয়ে আছিলোঁ, তেতিয়া মই মুকলি আছিলোঁ, তেতিয়া মই স্বাধীন আছিলোঁ। ফ্ৰী টু ৰান ইন দ্য ফিল্ডছ নিয়াৰ মাই মাদাৰ্ছ হাট। আমাৰ ঘৰখনৰ কাষত যিখন খেতি পথাৰ আছিল, মই তাত দৌৰিব পাৰিছিলোঁ। এইটো কুৱেশ্যন আহিব পাৰে যে ইন হোৱাট কণ্টেক্সট নেলছন মেণ্ডেলা ফেল্ট ডেট হি ৱাজ বৰ্ন ফ্ৰী।
নেলছন মেণ্ডেলাই কিয় নিজকে স্বাধীন হিচাপে জন্ম হোৱা বুলি অনুভৱ কৰিছিল so he was born free because he was free to run in the fields near his mother's hut মাকৰ যিটো পজাৰ ঘৰ আছিল বা তেওঁলোকৰ যিটো ঘৰ আছিল সেই ঘৰটোৰ কাষত থকা যিখন পথাৰ বা খেলপথাৰ তাত তেওঁ দৌৰিব পাৰিছিল মন গলে free to swim in the clear stream that ran through my village তেওঁৰ গাঁৱৰ ওচৰত থকা নদীখনত বা জুৰিটোত তেওঁ সাঁতুৰিব পাৰিছিল মন গলে free to roast mealies under the stars and ride the broad backs of slow moving bulls তেওঁ কি কৰিছিল roast the mealies that means আমি যেনেকৈ গুমধান হেকি খাওঁ ঠিক আছে তেনেকৈ তেওঁ যেতিয়াই মন যায় সেইবোৰ খাব পাৰিছিল and ride the broad backs of slow moving bulls তেওঁ কি কৰিছিল বুলছৰ খাৰগৰ পিঠিত উঠি পেলাই তেওঁ ঘূৰিছিল as long as I obeyed my father and abided by the customs of my tribe I was not troubled by the laws of man or god so তেওঁ কৈছে যে বিৰাট এটা ইউনিভাৰ্সাল প্ৰবলেম তেওঁ এইখিনিতে উল্লেখ কৰিছে আমি আটাইতকৈ ঘৰত কালৈ হৈ গৰো ইন most of the cases ডেট লৈ হৈ গৰো এতিয়া যদিও মোৰ ডেটাৰ লগত মই বহুত ফ্ৰেন্ডলি বাট ষ্টিল মোৰ ডেটাৰ প্ৰতি এতিয়াও ভয় এটা থাকে মোৰ কিবা যে ক'ব লগা থাকে মই তেতিয়া প্ৰথমতে মাক কওঁ মোৰ কেৰিয়াৰৰ কথা কিবা ক'ব লগা হ'ল মই ক'বলৈ যাবলৈ ক'ব লগা হ'ল মই কিবা কৰিবলৈ ক'ব লগা হ'ল মোৰ গাৰ্লফ্ৰেণ্ডৰ কথা ক'ব লগা হ'ল মই সকলোবোৰ মই মোৰ মাক কম ঠিক আছে ডেটাক মই ক'বলৈ সাহস কৰিব নোৱাৰো আৰু নেলছন মেণ্ডেলা অলসো ফেস দ্যাট ইউনিভাৰ্সাল প্ৰবলেম as long as I obeyed my father মই যেতিয়ালৈকে ডেটাক মানি চলিম যেতিয়ালৈকে মই মোৰ সমাজখনে যিবোৰ বা মোৰ সমাজটোৱে মোৰ জাতিটোৱে যিবোৰ নিয়ম বান্ধি থৈছে সেই নিয়মবোৰ এগেইনষ্টত নাযাম তেতিয়ালৈকে মোক কোনো লয়ে হেয়া লাগিলে মানুহৰে হক বা ভগৱানৰ সৃষ্টি কৰা নিয়মে হক কোনো লয়ে মোক আমনি কৰিব পৰা নাছিল অৰ্থাৎ দেউতাকৰ কথা যি সকলো মানি থাকে গতিকে দেউতাকে নিপিতে দেউতাকে গালি নাপায় দেউতাকে হকাবাধা নকৰে সমাজৰ এগেইনষ্টত যদি হে নাযায় তেন্তে সমাজে কোনো ৰেষ্ট্ৰিকশন নানে এঘৰীয়া নকৰে গতিকে হি ওয়াজ ৰিয়েলি ভেৰি ফ্ৰী তেওঁ সঁচাকৈ মুকলি অনুভৱ কৰিছিল বুজি পাইছা এইখিনিলৈকে It was only when I began to learn that my boyhood freedom was an illusion, but very soon, খুব সোনকালে তেওঁ ৰিয়েলাইজ কৰিলে যে তেওঁৰ যিটো হৰুকালৰ যিটো স্বাধীনতা আছিল তেওঁৰ যিটো হৰুকালৰ ফ্ৰীডম আছিল সেই হৰুকালৰ ফ্ৰীডমটো কেৱল এটা ইলিউজন আছিল ইলিউজন মানে কি এটা ভ্ৰম এটা ভ্ৰম স্যাৰ আজি গোটেই লেসনটোৰ এক্সপ্লেনেশ্যন দিবনে এটা পাৰ্ট অলৰেডি দিয়া হৈ গৈছে এটো সেকেন্ড পাৰ্ট I think আজি আমি কনক্লুড কৰিব পাৰিব লাগে ওকে ফাইন সো তেওঁ খুব সোনকালে ৰিয়েলাইজ কৰিলে যে তেওঁৰ বয়হুড ফ্ৰীডম মানে কি সেই হিকু কালচৰ তেওঁৰ যিটো ফ্ৰীডম আছিল তেওঁৰ যিটো স্বাধীনতা আছিল হেতু এটা ইলিউজন বা ভ্ৰমৰ বাহিৰে বেলেগ একো নাছিল when I discovered as a young man that my freedom had already been taken from me that I began to hunger for it but যেতিয়া মই ডেকা হলো তেতিয়া মই ৰিয়েলাইজ কৰিলো যে মোৰ যিটো ফ্ৰীডম সেই ফ্ৰীডমটো মোৰ পৰা কাঢ়ি লৈ যোৱা হৈছে কিয় কাঢ়ি লৈ যোৱা হৈছে কেনেকৈ কাঢ়ি লৈ যোৱা হৈছে সেইখিনি আমি গম পাম ঠিক আছে সো যেতিয়া নেলছন মেণ্ডেলা ৰিয়েলাইজ কৰিলে যে তেওঁৰ ফ্ৰীডমটো তেওঁৰ ডেকা মানুহ এজন হিচাপে ৰিয়েলাইজ কৰিলে যে তেওঁৰ যি ফ্ৰীডম বা তেওঁৰ যি স্বাধীনতা আছিল এটা সৰু ল'ৰা হিচাপে এটা শিশু হিচাপে বা এটা টিনেজাৰ হিচাপে সেইখিনি তেওঁৰ পৰা যেতিয়া কাঢ়ি লোৱা হ'ল then he began to hunger for it আৰু তেতিয়া তেওঁ ইয়াৰ প্ৰয়োজন অনুভৱ কৰিবলৈ ধৰিলে অৰ্থাৎ আমাৰ ওচৰত যেতিয়ালৈকে এটা বস্তু থাকে সেই বস্তুটোক আমি অনাদৰ কৰি ৰাখো যেতিয়া সেই বস্তুটো আমাৰ ওচৰৰ পৰা গুচি যায় তেতিয়া আমি হাবাথুৰি খাই মৰো যে সেই বস্তুটো মই ভালকৈ ৰাখিব লাগিছিল আজি কামত আহিলে হেতেন নেলছন মেণ্ডেলা also felt that same thing at first as a student I wanted freedom only for myself the transitory freedoms of being able to stay out at night read what I pleased and go where I choose so তেওঁ যেতিয়া ষ্টুডেন্ট আছিল তেওঁৰ কাৰণে অৰ্থাৎ তেওঁৰ জীৱনৰ বেলেগ বেলেগ সময়ত তেওঁ স্বাধীনতাৰ বেলেগ বেলেগ ডেফিনিশ্যন তেওঁ ফিল কৰিছে যেতিয়া তেওঁ ষ্টুডেন্ট আছিল তেতিয়া তেওঁ ৰিয়েলাইজ কৰিছিল যে তেওঁৰ যিটো ফ্ৰীডম সেই ফ্ৰীডমটো কেৱল তেওঁ নিজৰ কাৰণে বিচৰা ফ্ৰীডম আছিল নিজৰ কাৰণে বিচৰা স্বাধীনতা আছিল তেওঁৰ স্বাধীনতা কি আছিল তেওঁ ৰাতি দেৰিলৈকে বাহিৰত থাকিব বিচাৰিছিল ইয়েস জুবিনৰ প্ৰগ্ৰাম আছে মা আজি 3 বজালৈকে মই প্ৰগ্ৰাম চাম জুবিন দাদাই আহি পেলাই 2:30 বজাত ষ্টেজত উঠি দিলে যাওঁতে 4:30 বাজি গ'ল তাৰ পিছতো যদি তুমি মাৰ পৰা গালি খোৱাৰ পৰা পিটন খোৱাৰ পৰা বাচি গৈছা দেন ডেট ইজ ফ্ৰীডম নেলছন মেণ্ডেলা হেতু ফিল কৰিছিলে read what I please যিটো মন যায় মই হেতুকে পঢ়ো and go where I choose মোৰ জলৈ মন যায় মই তালৈকে যাম এই সকলোখিনি তেওঁৰ ফ্ৰীডমৰ ডেফিনিশ্যন হিচাপে তেওঁ কনসিডাৰ কৰিছিল বাট তাৰ পাছত এজ এ ইয়াং ম্যান ইন জোহানেছবাৰ্গ when he came to জোহানেছবাৰ্গ যেতিয়া তেওঁ জোহানেছবাৰ্গলৈ আহিল জোহানেছবাৰ্গ ক'ত আছে ইয়াত সাউথ আফ্ৰিকাত আছে সো জোহানেছবাৰ্গলৈ তেওঁ যেতিয়া আহিল I yearned for the basic and honorable freedoms of achieving my potential of earning my keep of marrying and having a family the freedom not to be obstructed in a lawful life তেওঁ তেতিয়া সেই তেওঁৰ যিটো ডেকা কালৰ অৰ্থাৎ এজন বেচেলৰ হিচাপে অবিবাহিত মানুহ হিচাপে বা এটা পঢ়ি থকা ল'ৰা হিচাপে তেওঁ যিটো ফিল কৰি আছিল সেই তাৰ পৰা তেওঁ দূৰলৈ আহিল স্বাধীনতাৰ ডেফিনিশ্যনটো তেওঁৰ কাৰণে অকণ বেলেগ হৈ গ'ল হি ৱান্টেড টু আৰ্ন তেওঁ নিজৰ কাৰণে ঘটিব বিচাৰিছিল
পইচা উপাৰ্জন কৰিব বিচাৰিছিল নিজে অফ মেৰিং অফ কোৰ্স সাদিকা সুলটো মস্তাইয়ে সো তেওঁ বিয়া পাতিব বিচাৰিছিল এণ্ড হেভিং এ ফেমিলি আৰু যেতিয়া বিয়া পতা হৈছে তেতিয়াহ'লে তেওঁ নিজাকৈ সতি সন্তানো বিচাৰিছিল আৰু এনেকৈ উইথ টাইম অৰ্থাৎ তেওঁ যেতিয়া এজন সৰু ল'ৰা হৈ আছিল তাৰপিছত তেওঁ যেতিয়া এজন ডেকা ল'ৰা হ'ল তাৰপিছত ডেকা ল'ৰা হোৱাৰ পিছত যেতিয়া তেওঁ এটা চাৰ্টেইন এজ পালেগৈ তিনিওটা বেলেগ বেলেগ এজত তেওঁ বেলেগ বেলেগ ফ্ৰীডমৰ নিড তেওঁ ফিল কৰিছে But then I slowly saw that not only was I not free, but my brothers and sisters were not free. কিন্তু তাৰ পাছত নেলসন মেণ্ডেলাই এইটো ৰিয়েলাইজ কৰিলে যে কেৱল মই যে অবষ্ট্ৰাক্টেড হৈ আছিলোঁ তেনেকুৱা নহয় মোক বাদ দি বাকী সকলো কি আছিল মোৰ যিসকল ভাই ভনী মানে ইয়াত তেওঁৰ মাকৰ পেটৰ পৰা ওলাই অহা ভাই ভনীকেইটাৰ কথা কোৱা নাই তেওঁ ওচৰে পাজৰে থকা যিমানবোৰ মানুহ আছিল তেওঁৰ কমিউনিটিৰ যিমানবোৰ মানুহ আছিল সেই সকলোবোৰ মানুহ ফ্ৰী নাছিল বুলি তেওঁ ৰিয়েলাইজ কৰিলে I saw that it was not just my freedom that was curtailed, but the freedom of everyone who looked like I did. অৰ্থাৎ তেওঁ ৰিয়েলাইজ কৰিলে যে এজন কৃষ্ণাংগ মানুহ হিচাপে মোৰ পৰা যিবোৰ অধিকাৰ কাঢ়ি লৈ যোৱা হৈছিল সেইবোৰ কেৱল মোৰ লগতে নহয় বাকি যিমান মানুহ আছিল মোৰ নিচিনা দেখাত মোৰ নিচিনা ক'লা মানুহ মোৰ নিচিনা কৃষ্ণাংগ মানুহ মোৰ নিচিনা ব্লেক মানুহ সেই মানুহখিনিৰ পৰাও ফ্ৰীডম কাঢ়ি লৈ যোৱা হৈছিল আৰু এইটোৱে তেওঁ আচৰিত কৰিলে That is when I joined the African National Congress. আৰু সেই ৰিয়েলাইজেশ্যনটো যেতিয়া আহিল তেতিয়া তেওঁ জয়েন কৰিলে এটা পাৰ্টি সুধিব পাৰে which political party did Nelson Mandela join once he realized the need of his freedom তেতিয়া আমি আনসাৰটো লিখিব লাগিব he joined the African National Congress যেনেকৈ আমাৰ INC আছে Indian National Congress similarly at African National Congress okay so African National Congress তেওঁ জয়েন কৰিলে and that is when the hunger for my own freedom became the greater hunger for the freedom of my people আৰু তেতিয়া তেওঁ ৰিয়েলাইজ কৰিলে যে তেওঁ নিজৰ কাৰণে যিটো অধিকাৰ নিজৰ যিটো স্বাধীনতা তেওঁ বিচাৰি ফুৰিছিল সেইটো লাহে লাহে গোটেই সমাজখনৰ স্বাধীনতালৈ পৰিণত হৈ পৰিছিল It was this desire for the freedom of my people to live their lives with dignity and self-respect that animated my life, that transformed a frightened young man into a bold one, that drove a law-abiding attorney to become a criminal, that turned a family-loving husband into a man without a home, that forced a life-loving man to live like a monk. আৰু তেওঁ তেতিয়া কি বিচাৰিলে তেওঁৰ মানুহখিনিৰ প্ৰতি যিখিনি কৃষ্ণাংগ মানুহ আছিল সেই কৃষ্ণাংগ মানুহখিনিৰ প্ৰতি তেওঁৰ অন্তৰত এটা ভাব জাগ্ৰত হ'ল এটা হেপা জাগ্ৰত হ'ল যে এই মানুহখিনিও ডিজাৰ্ভ কৰে ডিগনিটি আৰু সেলফ ৰেসপেক্ট লৈ পেলাই জীয়াই থাকিবলৈ মৰ্যাদা আৰু আত্মসন্মান লৈ পেলাই জীয়াই থাকিবলৈ তেওঁ মানে নিডটো সেই যিটো নিড সেই নিডটো তেওঁ ফিল কৰিলে আৰু তেওঁ নিজে ৰিয়েলাইজ কৰিলে যে সেই ডিজায়াৰটোৱে যিটো হেপাহ তেওঁ গোটেই মানুহখিনিৰ প্ৰতি দেখিছিল যি তেওঁ কমিউনিটিটোৰ মানুহখিনিয়ে যিটো ফ্ৰীডম পোৱাটো তেওঁ বিচাৰিছিল আৰু সেই ফ্ৰীডমটো আনিবলৈ যাওঁতে তেওঁ যেনেকৈ যুঁজিলে সেই যুঁজখনে তেওঁৰ পৰা কি লৈ গ'ল বা তেওঁ কি দিলে সেইখিনি তেওঁ মেনশ্যন কৰিছে যে এজন ভয়াতুৰ ডেকা মানুহৰ পৰা মোক এজন সাহসী মানুহলৈ সেই ডিজায়াৰটোৱে সেই হেপাহটোৱে ট্ৰান্সফৰ্ম কৰিলে মই এজন উকিল আছিলোঁ উকিলে সদায় নিয়ম মানি চলে কিন্তু মোক নিয়ম ভঙা এজন ক্ৰিমিনেল লৈ এজন অপৰাধীলৈ পৰ্যবেক্ষিত কৰিলে I was a family loving husband মই মোৰ পৰিয়ালটোক ভাল পোৱা মই মোৰ পত্নীক ভাল পোৱা এজন মানুহ আছিলোঁ কিন্তু মোক এজন বেঘৰ মানুহ বনাই দিলে মোক জেললৈ পঠাই দিয়া হ'ল that forced a life loving man to live like a monk তেওঁ কি কৰিছিল তেওঁ গোটেই নিজৰ জীৱনটো এটা লাক্সাৰীপূৰ্ণ জীৱন কৰিব বিচাৰিছিল জীৱনৰ সকলো সুখ শান্তি তেওঁ উপভোগ কৰিব বিচাৰিছিল বাট এই যেতিয়া হেপাহটোক তেওঁ নিজৰ বুকুৰ মাজত ৰাখি ল'লে নিজৰ দিমাগত ৰাখি ল'লে তেতিয়া তেওঁ সেই লাক্সাৰীপূৰ্ণ জীৱনটোৰ পৰা আঁতৰি তেওঁ কি হৈ গ'ল এজন মংকৰ নিচিনা এটা সাধাৰণ জীৱন কটাবলৈ আৰম্ভ কৰিছিল এই যে নিজৰ মানুহখিনিৰ প্ৰতি থকা যিটো দায়বদ্ধতা অব্লিগেশ্যন টুৱাৰ্ডছ হিজ পিপল অব্লিগেশ্যন টুৱাৰ্ডছ হিজ কমিউনিটি অব্লিগেশ্যন টুৱাৰ্ডছ হিজ কাণ্ট্ৰি সেইখিনিয়ে তেওঁক এই সকলোবোৰ বস্তু দিলে এই সকলোবোৰ এক্সপেৰিয়েন্স বা অভিজ্ঞতা দিলে I am no more virtuous or self-sacrificing than the next man but I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free freedom is indivisible the chains on any one of my people were the chains on all of them the chains on all of my people were the chains on me আৰু তেওঁ এতিয়া এইখিনিতে বিৰাট ডাঙৰ লাইনটা কৈছে freedom is indivisible freedomক ভাগ কৰিব নোৱাৰি ফ্ৰীডমক কাহিনীব নোৱাৰি ফ্ৰীডমৰ পৰা কাকো বঞ্চিত কৰিব নোৱাৰি স্বাধীনতাৰ পৰা the chains on any one of my people মোৰ কমিউনিটিৰ কোনোবা মানুহৰ ওপৰত যদি হিকলিৰে বান্ধি ৰখা হৈছে তেন্তে সেই হিকলিডালেৰে মুকু বান্ধি ৰখা হৈছে যদিহে মুক এজন কৃষ্ণাংগ মানুহ হিচাপে মোৰ স্বাধীনতাত কোনোবাই যদি কোৱেশ্চন মাৰ্ক উঠাইছে তেন্তে সেই কোৱেশ্চন মাৰ্কটো সেই আঙুলিটো বাকিখিনি মানুহৰ প্ৰতিও উঠিছে
আৰু সেইটো তেওঁ ৰিয়েলাইজ কৰিলে I knew that the oppressor must be liberated just as surely as the oppressed. A man who takes away another man's freedom is a prisoner of hatred. He is locked behind the bars of prejudice and narrow-mindedness. এইখিনিতে এতিয়া তোমালোকৰ কিতাপৰ কুৱেশ্যনৰ কনটেক্সটত এটা বিৰাট ইম্পৰ্টেণ্ট লাইন কৈছে I knew that the oppressor must be liberated just as surely as the oppressed. এতিয়া ইয়াতে দুটা শব্দ কৈছে এটা কৈছে oppressor এটা কৈছে oppressor এটা কৈছে oppressed. So oppressor কোনখিনি যিখিনি মানুহে কাৰোবাক শোষণ কৰে যিখিনি মানুহে কাৰোবাক শাসন কৰে যিখিনি মানুহে কাৰোবাক ডমিনেট কৰি ৰাখে ধৰিলা ব্ৰিটিছ ভাৰতলৈ আহিছিল ব্ৰিটিছ বিকেম দ্য অপ্ৰেছৰ দেন ব্ৰিটিছসকল অপ্ৰেছৰ আছিল অপ্ৰেছড কোন যিখিনি মানুহক এই অপ্ৰেছৰ মানুহখিনিয়ে শোষণ কৰিছে শাসন কৰিছে তেন্তে হু আৰ দিজ পিপল দোজ পিপল আৰ ইণ্ডিয়ানছ ব্ৰিটিছে আহি পেলাই ভাৰতীয়সকলক শাসন কৰিলে আৰু তেতিয়া ব্ৰিটিছসকল হৈ গ'ল অপ্ৰেছৰ আৰু যিসকল ভাৰতীয় মানুহ আছিল তেওঁলোক হৈ গ'ল অপ্ৰেছড ইয়াত এই কনটেক্সটত সাউথ আফ্ৰিকাৰ কনটেক্সটত যিসকল শ্বেতাংগ মানুহ আছিল তেওঁলোক আছিল অপ্ৰেছৰ তেওঁলোকে শাসন কৰিছিল তেওঁলোকে দমন কৰিছিল তেন্তে অপ্ৰেছড কোন আছিল অপ্ৰেছড আছিল নেলছন মেণ্ডেলাৰ কমিউনিটিৰ মানুহখিনি অৰ্থাৎ দোজ ব্লেক পিপল সেই কৃষ্ণাংগ মানুহখিনি অ'কে আ মেন হু তেওঁ তেতিয়া ৰিয়েলাইজ কৰিছে যে অপ্ৰেছডসকলক যেনেকৈ মুক্তি লাগে যিসকল শোষিত তেওঁলোকক যেনেকৈ মুক্তি লাগে যিসকল বঞ্চিত তেওঁলোকক যেনেকৈ মুক্তি লাগে সিমিলাৰলি যিসকলে শাসন কৰি আছে বা শোষণ কৰি আছে তেওঁলোককো মুক্তিৰ প্ৰয়োজন কিয় প্ৰয়োজন আ মেন হু টেক্স এ আনাদাৰ মেনছ ফ্ৰীডম এজন মানুহ যিজন মানুহে বেলেগ এজন মানুহৰ অধিকাৰ বা স্বাধীনতা কাঢ়ি লৈ গৈছে তেওঁ বেলেগ এখন জেলত বাস কৰে সেই জেলখন কোনো পৃথিৱীত গৈ পেলাই ৰড লোহা চিমেণ্টেৰে বনোৱা বা শিল বালিৰে বনোৱা এখন প্ৰিজন নহয় এখন জেল নহয় সেই প্ৰিজনখন হৈছে নিজৰ মনৰ ভিতৰত থকা নিজৰ বিবেকত থকা নিজৰ দিমাগত থকা আৰু সেই প্ৰিজনখন হৈছে হেট্ৰেড ঘৃণা অৰ্থাৎ তেওঁ কাৰোবাৰ প্ৰতি ইমান ঘৃণাৰ ভাৱ সৃষ্টি হৈছে যে তেওঁ কাৰোবাৰ স্বাধীনতা তেওঁ কাঢ়ি ল'ব পাৰিছে স্বাধীনতা খৰ্ব কৰিব পাৰিছে এণ্ড ডেট ইজ দ্য বিগেষ্ট ৰিগ্ৰেট অফ ওৱানছ লাইফ He is locked behind the bars of prejudice and a narrow-mindedness. Hey মানুহজনৰ যিখন জেল সেই জেলখন কিহেৰে আবৰা সেই মানুহজনৰ জেলখন হৈছে প্ৰেজুডিস অন্ধবিশ্বাসেৰে এণ্ড নেৰ'-মাইণ্ডেডনেছ সংকীৰ্ণ মানসিকতাৰ ঠেক মনোবৃত্তিৰ মানুহ যিয়ে বহলকৈ কথাবোৰ ভাবিব নাজানে যিয়ে সমানকৈ কথাবোৰ ভাবিব নাজানে যিয়ে দয়াশীল হৈ যিয়ে কৰোণাবশত কোনো কথা ভাবিব নোৱাৰে সেই মানুহখিনিৰ কথা ইয়াত কোৱা হৈছে I am not truly free if I am taking away someone else's freedom. মই মুক্ত নহয় যদিহে মই কাৰোবাৰ অধিকাৰ কাঢ়ি লৈছো অৰ্থাৎ ব্ৰিটিছসকলে যদিহে আমাৰ স্বাধীনতা কাঢ়ি লৈছিল তেন্তে ব্ৰিটিছসকলো মুক্ত নাছিল কাৰণ ব্ৰিটিছসকলৰ কনচায়েন্সত কি আছিল ব্ৰিটিছসকলৰ কনচায়েন্সত আছিল ঘৃণা ব্ৰিটিছসকলৰ কনচায়েন্সত আছিল প্ৰেজুডিস ব্ৰিটিছসকলৰ কনচায়েন্সত আছিল নেৰ'-মাইণ্ডেডনেছ আৰু সেইখিনিয়ে তেওঁলোককো ক'ৰবাত নহয় ক'ৰবাত বন্দী কৰি ৰাখিছিল গতিকে নেলছন মেণ্ডেলাই কৈছে যে যদিহে মই কাৰোবাৰ অধিকাৰ কাঢ়ি লৈছো তেন্তে ময়ো মুক্ত নহয় just as surely as I am not free when my freedom is taken from me and at the same time তেওঁ এইটো কথাও কৈছে নেলছন মেণ্ডেলাই যে যদিহে মোৰ পৰা অধিকাৰ কাঢ়ি লৈ যোৱা হৈছে তেন্তে মই সেই ফালৰ পৰাও স্বাধীন নহয় আৰু যদিহে মই কাৰোবাৰ স্বাধীনতা কাঢ়ি লৈছো তেতিয়াও মই স্বাধীন নহয় দুইটা ক্ষেত্ৰতে মই পৰাধীন হৈ চলিবলগীয়া হৈছে ওকে The oppressed and the oppressor alike are robbed of their humanity আৰু এই অপ্ৰেছডেই হওক যিসকল শোষিত তেওঁলোকেই হওক বা অপ্ৰেছৰ যিসকল শোষক তেওঁলোকেই হওক তেওঁলোকৰ পৰা কি কাঢ়ি লৈ যোৱা হৈছে robbed of their humanity humanity means কি মানৱতা এজন মানুহ হ'বলৈ যিবোৰ ভাৰ্চিউৰ প্ৰয়োজন যিবোৰ দয়া কৰোণা যিবোৰ গুণৰ প্ৰয়োজন সেই গুণখিনিৰ পৰা এই মানুহখিনিক কাঢ়ি লৈ যোৱা হৈছে এই মানুহখিনিক বঞ্চিত কৰা হৈছে ওকে বুজি পাইছা বিৰাট ইন্টাৰেষ্টিং চেপ্টাৰ সো এই চেপ্টাৰটোত আমি লাষ্টৰ যেটো লাইন পালো যে the oppressed and the oppressor alike are robbed of their humanity ইয়াতে গোটেই চেপ্টাৰটোৰ হাৰ্টটো লুকাই আছে গোটেই চেপ্টাৰটোৰ যেটো মিনিং যেটো মতলব সেই মতলবটো লুকাই আছে ওটা গোটেই চেপ্টাৰটো যদি আমি এবাৰ ৰিভাইজ কৰো খুব কুইকলি যদি ৰিকেপ কৰো তাত আমি কি দেখিলো যে নেলছন মেণ্ডেলাৰ যিখিনি মানুহ আছিল নেলছন মেণ্ডেলাৰ মানুহ মানে কি যিখিনি কৃষ্ণাংগ মানুহ আছিল যিখিনি ব্লেক পিপল আছিল সেই কৃষ্ণাংগ মানুহখিনিৰ পৰা তেওঁলোকৰ অধিকাৰ কাঢ়ি লোৱা হৈছিল তেওঁলোকৰ সমতাৰ যি অধিকাৰ তেওঁলোকৰ জীয়াই থকাৰ যি অধিকাৰ তেওঁলোকৰ মানৱীয়তাৰ প্ৰতি থকা যি অধিকাৰ মানৱতাৰ প্ৰতি থকা যি অধিকাৰ তেওঁলোকৰ যি মানৱীয় প্ৰমূল্য তেওঁলোকৰ যি সেলফ ডিগনিটি তেওঁলোকৰ যি ৰেসপেক্ট সেই সকলোখিনি কাঢ়ি লোৱা হৈছিল এণ্ড ওয়ান্স ইট ওয়াজ ৰবড ফ্ৰম দোজ পিপল যেতিয়া সেই মানুহখিনিৰ পৰা এইখিনি কাঢ়ি লোৱা হৈছিল দে বিকেম ডিপ্ৰাইভ তেওঁলোক বঞ্চিত হৈছিল তেওঁলোকে এনেকুৱা এটা জীৱন কটাব লগা হৈছিল যিটো জীৱনত তেওঁলোকে কেৱল বঞ্চনা কেৱল শোষণ কেৱল শাসন তাৰ বাহিৰে আৰু একোৱে বিচাৰি পোৱা নাছিল বাট দেন হোৱাট হেপেন্ড নেলছন মেণ্ডেলাৰ নিচিনা আৰু অসংখ্য নেতাই কাম কৰিলে মানস আস্ক দেম টু বি আ লিটল কোৱাইট ওকে সৰি গাইজ সো
নেলছন মেণ্ডেলাই কি কৰিলে নেলছন মেণ্ডেলা আৰু তেওঁৰ লগতে আৰু বহুখিনি নেতাই কি কৰিলে লগ হৈ পেলাই এই মানুহখিনি অধিকাৰ কাৰণে কৃষ্ণাংগ মানুহখিনি অধিকাৰ কাৰণে সমতাৰ অধিকাৰ কাৰণে বা স্বাধীনতাৰ অধিকাৰ কাৰণে যুঁজিবলৈ আৰম্ভ কৰিলে আৰু এই যুঁজখনে কি কৰিলে এই মানুহখিনিক এখন সমতাপূৰ্ণ সমাজ দিলে সাউথ আফ্ৰিকাৰ প্ৰথমবাৰৰ কাৰণে এখন কৃষ্ণাংগ শাসিত চৰকাৰ পালে য'ত কৃষ্ণাংগসকলে নিজৰ অধিকাৰক সাব্যস্ত কৰিবলৈ সক্ষম হৈছিল আৰু সেই যিটো উপলক্ষৰ আয়োজন ঘটিছিল যিটো শপত গ্ৰহণ কাৰ্যসূচী চলিছিল তাত সকলো মানুহ আহি পৃথিৱীৰ সকলো প্ৰান্তৰ মানুহ আহি পেলাই সমবেত হৈছিল আৰু নেলছন মেণ্ডেলাই এইটোক সাউথ আফ্ৰিকাৰ ইতিহাসৰ বা বিশ্বৰ ইতিহাসৰ মানৱ ইতিহাসৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ঘটনা বুলি উল্লেখ কৰিছে আটাইতকৈ গুৰুত্বপূৰ্ণ এচিভমেণ্ট বুলি উল্লেখ কৰিছে কিন্তু তেওঁ তাত আৰু এটা বস্তু উল্লেখ কৰিছে তেওঁ আটাইতকৈ ডাঙৰ ডিজাস্টাৰ আটাইতকৈ ডাঙৰ হিউমেন ডিজাস্টাৰ বুলি কোনটো বস্তু উল্লেখ কৰিছে এপাৰ্থেইড বৰ্ণ বৈষম্যমূলক নীতি সেই এপাৰ্থেইড আছিল গোটেই বিশ্বৰ কাৰণে এটা ডাঙৰ হিউমেন ডিজাস্টাৰ আটাইতকৈ গ্ৰেটেষ্ট পৃথিৱীয়ে ফেচ কৰা আটাইতকৈ ডাঙৰ হিউমেন ডিজাস্টাৰ ওকে হলে সো তাৰ পাছত যেতিয়া এই গোটেই কথাবোৰ আমি পঢ়ি গৈ থাকো অৰ্থাৎ তেওঁ কেনেকৈ অনুষ্ঠানটো আয়োজন হৈছিল কি হৈছিল কোনে কোনে শপত গ্ৰহণ কৰিছিল কেনেকৈ ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিল সেই সকলোখিনি যেতিয়া পাৰ হৈ যায় তাৰপিছত আমি পাওঁগৈ যে সেই স্বাধীনতা পাবলৈ তেওঁলোকে কি হেৰুৱাব লগা হৈছিল স্বাধীনতা পাবলৈ তেওঁলোকে এইখিনি মানুহৰ যি চেক্ৰিফাইচ এই চেক্ৰিফাইচক নেলছন মেণ্ডেলাই সোঁৱৰিছে আৰু তেওঁৰ বেয়া লাগিছে যে সেই মানুহখিনিক তেওঁ কৃতজ্ঞতা জনাব পৰা নাই কাৰণ সেই মানুহখিনিয়ে দেশৰ স্বাধীনতাৰ নামত নিজৰ জীৱনটো দি গুচি গৈছে আৰু সেইখিনিতে সেই যে চেক্ৰিফাইচৰ কথা আহিল তেতিয়া নেলছন মেণ্ডেলাই দুটা অব্লিগেশ্যনৰ কথা কৈছে এজন সাউথ আফ্ৰিকান নাগৰিকৰ ওচৰত দুটা অব্লিগেশ্যন থাকে এটা অব্লিগেশ্যন টুৱাৰ্ডছ হিজ ফেমিলি টুৱাৰ্ডছ হিজ son টুৱাৰ্ডছ হিজ ব্ৰাদাৰ্ছ টুৱাৰ্ডছ হিজ পেৰেণ্টছ টুৱাৰ্ডছ হিজ wife ওকে বাট এট দ্য সেম টাইম সেই সাউথ আফ্ৰিকান যিজন নাগৰিক এইটো কেৱল সাউথ আফ্ৰিকাৰ কণ্টেক্সটতে নহয় ইয়াক আমি বিশ্বৰ কণ্টেক্সটতো চাব পাৰোঁ প্ৰতিজন মানুহৰে নিজৰ ঘৰখনৰ প্ৰতি আৰু নিজৰ সমাজখনৰ প্ৰতি দুয়োটা দায়বদ্ধতা বেলেগ বেলেগ হৈ থাকে যেতিয়ালৈকে সাউথ আফ্ৰিকাত এই দুয়োটা একেলগতে চলোৱাটো এইকাৰণে মুস্কিল আছিল বুলি কৈছে নেলছন মেণ্ডেলাই যে যেতিয়ালৈকে মই মোৰ ঘৰৰ কথা ভাবি আছোঁ তেতিয়ালৈকে ঠিক আছে কিন্তু যেতিয়া মই মোৰ সমাজৰ কথা ভাবিবলৈ আৰম্ভ কৰিছোঁ তেতিয়া মোক মোৰ ঘৰখনৰ পৰা দূৰলৈ লৈ যোৱা হৈছে মোক মোৰ ঘৰখনৰ পৰা দূৰত নি ৰাখি দিয়া হৈছে য'ত মই মোৰ নিজৰ পৰিয়ালৰ প্ৰতি থকা দায়বদ্ধতাক ফুলফিল কৰিব নোৱাৰা হৈ গৈছোঁ আৰু তেওঁ তেতিয়া কৈছে যে লাহে লাহে মই সেই স্বাধীনতাৰ যিটো ভোগ সেই ভোগটো ৰিয়েলাইজ কৰিলোঁ স্বাধীনতা কেৱল নিজৰ কাৰণে নহয় তেওঁ স্বাধীনতাক বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ধৰণে দেখিছে তেওঁ সৰু হৈ থাকোঁতে সেই স্বাধীনতাৰ ডেফিনিশ্যন তেওঁৰ কাৰণে বেলেগ আছিল তেওঁ যেতিয়া ডেকা ল'ৰা হৈ আছিল তেতিয়া বেলেগ আছিল তেওঁ যেতিয়া বিয়া পতা মানুহ আছিল তেতিয়া বেলেগ হৈছিল আৰু তেওঁ যেতিয়া সমাজৰ প্ৰতি এটা দায়বদ্ধতা ফিল কৰিলে তেতিয়া তেওঁ দেখিলে যে তেওঁ এই গোটেই সমাজখনক তেওঁ এজন কৃষ্ণাংগ মানুহ হিচাপে যিটো ফিল কৰি আহিছে যিটো অসুবিধা পাই আহিছে সেই অসুবিধাটোৰ পৰা গোটেই সমাজখনক তেওঁ মুক্ত কৰিব বিচাৰিছে সকলো শিকলি তেওঁ খুলি দিব বিচাৰিছে আৰু তেওঁ তেতিয়া ৰিয়েলাইজ কৰিছে যে অপ্ৰেছৰ আৰু অপ্ৰেছড যিসকল শোষক আৰু যিসকল শোষিত তেওঁলোক দুয়োকে আচলতে মুক্তিৰ প্ৰয়োজন তেওঁ কৈছে যে যদিহে মই কাৰোবাৰ অধিকাৰ কাঢ়ি লৈছোঁ তেতিয়াহ'লে ময়ো মুক্ত নহয় যদিহে কোনোবাই মোৰ অধিকাৰ কাঢ়ি লৈছে তেন্তে ময়ো মুক্ত নহয় আৰু যিয়ে কাঢ়ি লৈছে তেওঁ মুক্ত নহয় অৰ্থাৎ যিসকলে শাসন কৰে বা যিসকলে শোষণ কৰে তেওঁলোকৰ অন্তৰত এখন ঘৃণাৰ কাৰাগাৰ থাকে বুলি কৈছে ঘৃণাৰ জেল থাকে য'ত মানুহজনৰ বিবেক য'ত মানুহজনৰ সুখ শান্তি নোহোৱা হৈ যায় আৰু একেবাৰে শেষত গৈ যিটো লাষ্টৰ লাইন কৈছে লাষ্টৰ লাইনটো কি কৈছে তোমালোকক লাষ্টৰ লাইনটো কৈছে যে দ্য অপ্ৰেছড এণ্ড দ্য অপ্ৰেছৰ এলাইক আৰ ৰবড অফ দেয়াৰ হিউমেনিটি যিসকল অপ্ৰেছৰ যিসকল শোষিত যিসকল শোষক সেই সকলোৰে অন্তৰৰ পৰা এটা বস্তু কাঢ়ি লৈ যোৱা হয় তেওঁলোকৰ জীৱনৰ পৰা এটা বস্তু কাঢ়ি লৈ যোৱা হয় আৰু সেইটো হৈছে হিউমেনিটি সেইটো হৈছে মানৱতা বিৰাট বেছি ইণ্টাৰেষ্টিং চেপ্টাৰ বিৰাট বেছি ভালকৈ ভাবিবলগীয়া চেপ্টাৰ বুজিবলগীয়া চেপ্টাৰবোৰ যিবোৰ কুৱেশ্যন সেই কুৱেশ্যনবোৰ বিৰাট কনচেপ্ট বেছড কুৱেশ্যন অৰ্থাৎ তোমালোকে তাত যদি চেপ্টাৰটো যদি ভালকৈ বুজি নোলোৱা তেন্তে কুৱেশ্যন লিখোঁতে অফক'ৰ্ছ দিগদাৰ হ'ব আমি নেক্সট ছেশ্যনত ইয়াৰ কুৱেশ্যন আনচাৰবোৰ ডিছকাছ কৰিম চেপ্টাৰটোৰ আগৰ পাৰ্টটো ফাৰ্ষ্ট পাৰ্টটো আমি ডেছক্ৰিপশ্যনত লিংকটো দি দিম সেই ফাৰ্ষ্ট পাৰ্টটো আমাৰ ইতিমধ্যে আপলোড হৈ আছে গতিকে সেইটো ভিডিঅ' চাবা এইটো ভিডিঅ' চাবা দুইটা ভিডিঅ'ৰ পৰা অফক'ৰ্ছ চাই পেলাই তোমালোকে চেপ্টাৰটো ভালকৈ বুজি পাবা বুলি আশা কৰিছোঁ আৰু যদি কিবা বুজি নোপোৱা কমেণ্ট ছেকশ্যনটোতো আছে বাট ওৱান মোৰ থিং গোটেই কোৰ্সটো একেলগতে পাবলৈ হলে তোমালোকে কি কৰিব লাগিব গোটেই কোৰ্সটো একেলগতে পাবলৈ হলে তোমালোকে সাৰ্পিৰ এপটো লৈ যাব লাগিব আৰু এপটোত গৈ তোমালোকে কি কৰিব লাগিব কোৰ্স ল'ব লাগিব অফ কোৰ্স কোৰ্সখিনি এডমিশন এটা মিনিমাম এডমিশন ফিজ এটা আছে বাট ডোন্ট वरी এই নাম্বাৰটোত যদি হে কল কৰা 7086811127 এই নাম্বাৰটোত যদি হে কল বা মেছেজ কৰা তেন্তে আমাৰ টিমে তোমালোকৰ লগত কথা পাতি তোমালোকৰ যিবোৰ জানিবলগীয়া বস্তু সেই সকলো বস্তুৰ উত্তৰ দিব ওকে গতিকে ডোন্ট বি লেট
কিবা এটা ডিছকাউণ্ট অফাৰ চলি আছে মই জনাত মই ইমান বেছি ইনভলভ নহওঁ সেইখিনি বস্তুত বাট মই যিমান দূৰ জানো এটা ডিছকাউণ্ট ছেশ্যন চলি আছে গতিকে তোমালোকে যিমান পাৰি সোনকালে তাৰ ফাইদাটো উঠাই লোৱা এণ্ড যোৱাৰ আগতে কম্পাৰ্টমেণ্টেলৰ ষ্টুডেণ্টসকলৰ প্ৰতি এটা ৰিমাইণ্ডাৰ আজি ঠিক 6:30 মৈত্ৰী মেমে তোমালোকৰ কাৰণে ছায়েন্সৰ প্ৰবেবল কুৱেশ্যনছ লৈ আহি আছে কেৱল কম্পাৰ্টমেণ্টেলৰ ষ্টুডেণ্টছ বুলি নহয় বাকী যিসকল ক্লাছ 10ৰ ফ্ৰেছ ষ্টুডেণ্টছ তেওঁলোকৰ কাৰণেও এই ছেশ্যনবোৰ সমানেই গুৰুত্বপূৰ্ণ কাৰণ আহি থকা সময়খিনি তোমালোকে একেধৰণৰ প্ৰশ্নৰে আনচাৰ কৰিব লাগিব গতিকে কম্পাৰ্টমেণ্টেল থাম্বনেইল দেখিবা কম্পাৰ্টমেণ্টেল টাইটেল দেখি তোমালোকে লাইভসমূহ জইন নকৰাকৈ নাথাকিবা অ'কে থেংক ইউ কৌশিক শাৰ্পিত এডমিশ্যন লোৱাৰ কাৰণে সেয়া আমি পাইছোঁ ইয়াত বহুতখিনি ষ্টুডেণ্ট অ'কে আই এম চৰি আজি চেপ্টাৰটো যিহেতু বহুত বেছি ইনভলভমেণ্ট প্ৰয়োজন হোৱা এটা চেপ্টাৰ আছিল গতিকে মই বহুতৰে কমেণ্ট মই ল'ব নোৱাৰিলোঁ বাট আই এশ্যোৰ ইউ যে মই এতিয়া গৈ পেলাই তোমালোকে কিনো পাতি আছিলা কি কৈ আছিলা সকলোখিনি চাম কিমানে মোক লাভ ইউ কৈছিলা কিমানে ছাৰ আপোনাক চাবলৈ আহিছিলোঁ কৈছা সকলোখিনি চাম চ' নেক্সট ছেশ্যনটোত মই আকৌ তোমালোকক লগ পাম নেলছন মেণ্ডেলাৰ আমি কুৱেশ্যন আনচাৰ ডিছকাছ কৰিম আৰু অফক'ৰ্ছ আমি কম্পাৰ্টমেণ্টেল ষ্টুডেণ্টৰ কাৰণে গ্ৰামাৰৰ কথাও ডিছকাছ কৰিম বাট মই ক'লোৱে নহয় যে কেৱল কম্পাৰ্টমেণ্টেলৰ ষ্টুডেণ্টখিনিয়ে যে চাব লাগিব তেনেকুৱা নহয় ক্লাছ 10ৰ ষ্টুডেণ্টে এই লাইফবোৰ একদমেই মিছ নকৰিবা কাৰণ আহি থকা সময়খিনিত তোমালোকে এই একেখিনি কুৱেশ্যনে ফেচ কৰিবলৈ গৈ আছা গতিকে প্ৰিপেৰেশ্যন এতিয়াৰে পৰাই জোৰদাৰকৈ কৰি যোৱাটো ভাল অ'কে চ' এই দুপৰীয়াখনো সকলোকে লগ পোৱাত মোৰ ভাল লাগিল বহুতে হয়তো ভাত খোৱা নাই অথনি মই সোধোতে কৈছিলা গতিকে ভাত পানী খাই লোৱা এণ্ড গৰমত নিজৰ প্ৰতি কেয়াৰ লোৱা খুব বেছি পানী খোৱা চৰ্বত খোৱা বহুত বেছি বাহিৰৰ পৰা ক'ল্ড ড্ৰিংকছ নাখাবা এইখিনি সময়ত বেমাৰহে কৰিব গতিকে সকলোকে লগ পাই ভাল লাগিল আকৌ নেক্সট ছেশ্যনত তোমালোকক লগ নোপোৱালৈকে চি ইউ বাই বাই